নমস্কাৰ বন্ধু বান্ধৱীসকল, দীপিকা কিটচেন এণ্ড ব্লগছৰ অন্য এটি ভিডিঅ'লৈকে আপোনালোক সকলোকে পুনৰবাৰ আদৰণি জনালোঁ। আজি আপোনালোকৰ বাবে সজিনা পাতৰ এটি বৰ ধুনীয়া ৰেচিপি লৈ আহিলোঁ। আশা কৰোঁ আপোনালোকে ৰেচিপিটো চাই ভাল পাব আৰু যদিহে ভাল পায় তেন্তে ভিডিঅ'টোত লাইক, কমেণ্ট, শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো অন কৰি ৰাখিবলৈ একেবাৰেই নাপাহৰিব। সজিনা পাতৰ ৰেচিপিটোৰ বাবে সজিনাৰ কোমল পাতখিনি ভালকৈ ছিঙি ল'ব আৰু কোমল ঠাৰিবোৰো দিব পাৰিব ইচ্ছা কৰিলে। সজিনা পাতৰ বহুত ঔষধি গুণ আছে, সেইকাৰণে আমি মাজে সময়ে সজিনা পাতবোৰ খাই থাকিব লাগে। পাতখিনি ভালকৈ ধুই ল'ব। এতিয়া কেৰাহী এটা গৰম হ'বলৈ দিব আৰু গৰম হ'লে তাত মিঠাতেল দি দিব এচামুচ আৰু কেঁচা জলকীয়া 2টা দি দিব, নহৰু কেইফোটামান দি দিব, সৰু আদা এটুকুৰা দিব। তাৰপিছত অলপ সময় ভাজিব লাগিব। এতিয়া ধুই পখালি লোৱা সজিনাৰ পাতখিনি দি দিব লাগিব। সজিনাৰ পাতখিনি দিও অলপ সময় ভাজিব লাগিব, যেতিয়ালৈকে সজিনাৰ পাতৰ পৰা ওলোৱা পানীখিনি গুচি নাযায়। সোৱাদমতে নিমখ দিব। সজিনাৰ পৰা পানীখিনি শুকাই গৈছে। এতিয়া গেছৰ জুই নুমুৱাই দিব আৰু অলপ ঠাণ্ডা হোৱাৰ পিছত এইখিনি মিক্সি জাৰ এটা দি ভালকৈ পেষ্ট বনাই ল'ব। আপোনালোকে এই ৰেচিপিটো পটাটো বটি ল'ব পাৰিব। আৰু 4-5টা কাজু দি দিব। এতিয়া ধুনীয়াকৈ পেষ্ট বনাই ল'ব। এয়া পেষ্টটো বনাই লোৱা হৈ গৈছে। এতিয়া এটা বাটিত উলিয়াই দিব। মোৰ এই ৰেচিপিটো চাই যদি আপোনালোকৰ ভাল লাগিছে তেন্তে ভিডিঅ'টোত লাইক, কমেণ্ট, শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো অন কৰি থ'বলৈ একেবাৰে নাপাহৰিব। সজিনা পাতৰ চাটনি ৰেডি হৈ গ'ল। এতিয়া ইয়াত অলপমান সৰিয়হৰ তেল দি দিব আৰু ভালকৈ মিহলাই ল'ব। পুনৰ উপস্থিত হ'ম আন এটি নতুন ভিডিঅ'ৰ সৈতে। আজিলৈকে আহিলোঁ, ধন্যবাদ।